তেনেকে নাবুয়ো নহয় মানে জন্মাষ্টমী মিঠাই না नमस्कार गाइज एट नतुन भिडिओले आपनालोक सकलोके स्वागतम जनाइछो आरु भादो मास जिहेतु लगते आजि होइसे कृष्णा जन्माष्टमी आरु एफिले इया नामघरलै बुली उलाय आहिलु आसलते आमार इया जन्माष्टमी गधुली पातिसे आरु हे हे एटिया उलाय मिलि आहि नामघर पालोहि भाबिलु भिडिओटा अनेकय इयाते आरम्भ करिलो घरत आरम्भ करिम बुली भाबिसिलु जिहेतु घरत अकनमानकय प्रसाद दिया होइसिले आमार गोखाय घरत तो तात करिबले नहल भाबिलु एया एटिया नामघर पालो আৰু ইয়াতে মই ভিডিঅটো আৰম্ভ কৰিছোঁ। এয়া এফালে ভকতসকলে নাম ল'বলৈ আৰম্ভ কৰিলে এইফালে আমি এতিয়া আটা সনাত লাগিছোঁ, কাৰণ আজি আমাৰ জন্মাষ্টমী গধূলি এয়া ৰুটি খোৱা হ'ব যিহেতু, তো সেইটো কাৰণে আমি এতিয়া ধুনীয়াকৈ আটা সানি বেলি মেলি আছোঁ। এইফালে পুৰা জ্যেষ্ঠসকলে পুৰিছে আৰু কিবাকিবি বনাই আছে, সেইফালে আমি এইফালে এয়া লগৰীবিলাকে মিলি চলি হাঁহি ধেমালি কৰি এনেকৈ সকলোৱে লগ লাগি পুৰা ৰুটি মাৰি আছোঁ। সেয়াই এতিয়া আপোনালোকৰ লগত তেনেকৈ বোলো ভাবিলোঁ ভিডিঅ'টা শ্বেয়াৰ কৰোঁ, লগতে এয়া অলপ ধেমালি ধুমুলা কৰি, কাৰণ তেনেকৈ কামবিলাক কৰিলে সোনকাল হয় আৰু কৰিও ভাল লাগে। সেয়েহে আপোনালোকৰ লগত আমাৰ নামঘৰৰ কৃষ্ণা জন্মাষ্টমী অলপ ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু আপোনালোকে যদি চাই ভাল পায় লাইক শ্বেয়াৰ আৰু প্লিজ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি যাবলৈ আকৌ নাপাহৰিব। তেতিয়াহ'লে এতিয়া বলক ভিডিঅ'টো আগুৱাই লৈ গৈ থাকোঁ আৰু আপোনালোকে চাই থাকিব। মাইনে পাৰিছে আৰু দেই ভাল ভাল দিন ভাল কথা হওক আৰু ন ৰুটি বনাই আমাৰ নামঘৰ পৰিৱেশ জন্মাষ্টমী মিঠাই ন খোৱা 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 Thank you.
ভাগ লাগিছেগৈ আৰু যেনেকৈ নহয় বুঢ়ী মানুহে হয় নাই শুকান বুলি বেলেগকৈ তেল বুলি বেলেগকৈ বনাই থাকক দেই জন্মাষ্টমী লাগিছে আৰু ন আৰু গাইজ কালি ঘৰ আহি পাওঁতে প্ৰায় একমানে বাজিলে ভিডিঅ'টো এণ্ড কৰা নহ'লে নহয় আৰু আজি ভাবিলোঁ এনেকৈ ভইচ অভাৰ দি ভিডিঅ'টো এণ্ড কৰি দিওঁ গতিকে আপোনালোকে আশা কৰোঁ ভিডিঅ'টো শেষৰলৈকে চাইছে আৰু চাই নিশ্চয় ভাল পাইছে আমাৰ জন্মাষ্টমী এনেকৈ পালন কৰা হ'ল গতিকে নেক্সট এটা ভিডিঅ'ত আকৌ লগ পাম।